এই মুহূৰ্তৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ এখন দেশে হিজাব বোৰখা নিষিদ্ধ কৰিলে ভৰিব লাগিব বাষষ্ঠি হাজাৰ টকাৰ জৰিমনা সেই দেশৰ নাগৰিকে হিজাব বোৰখা পৰিধান কৰিলে ভৰিব লাগিব জৰিমনা হয় দশকসকল এখন মুছলিম দেশে নিষিদ্ধ কৰিলে হিজাব আৰু বুৰখা সেইখন দেশৰ নাগৰিকে হিজাব বোৰখা পৰিধান কৰিলে ভৰিব লাগিব প্ৰায় বাষষ্ঠি হাজাৰ টকাৰ জৰিমনা ইডি পথাৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে সেই দেশখনত তাজিকিস্তানৰ সংসদত উত্থাপন কৰা হৈছে বিশেষ বিধেয়ক নতুন আইনৰ অধীনত দেশখনত হিজাব বোৰখাক নিষিদ্ধ ঘোষণা কৰা হৈছে আইন অনুসৰি দেশখনত হিজাব বোৰখাক বিদেশী পোছাক বুলি গণ্য কৰা হ'ব আৰু সেই দেশখনৰ নাগৰিকসকলে নিয়ম ভংগ কৰিলে এষষ্ঠি হাজাৰ ছশ তেইছ টকা জৰিমনা ভৰিব লাগিব অতি শীঘ্ৰেই এই নতুন আইন কাৰ্যকৰী কৰাৰ চিন্তা চৰ্চা তাজিকিস্তান চৰকাৰৰ দেশখনত ছয়ান্নব্বৈ শতাংশ লোকেই ইছলাম ধৰ্মাৱলম্বী এই বিধেয়ক উত্থাপনৰ পিছতেই দেশখনৰ ভিন্ন প্ৰান্তত প্ৰতিবাদ অব্যাহত আছে ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই গুৰুত্বপূৰ্ণ এটা বিগ ব্ৰেকিং নিউজ ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰীসকলৰ বাবে ডাঙৰ খবৰ কোনে কোনে প্ৰশাসনক ঘূৰাই দিব লাগিব ৰেচনৰ কাৰ্ড প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ উপাৰ্জন পৰীক্ষা কৰা হ'ব ঘৰে ঘৰে গৈ পৰীক্ষা কৰা হ'ব ৰেচন কাৰ্ড নিয়ম বৰ্শীভূত হ'লে বাতিল হ'ব পাৰে আপোনাৰ ৰেচন কাৰ্ড ৰেচন কাৰ্ড লাভৰ বাবে হিতাধিকাৰীসকলৰ আয় চাৰি লাখ টকাতকৈ বেছি হ'ব নোৱাৰিব যদিহে কোনো হিতাধিকাৰীৰ আয় চাৰি লাখৰো অধিক তেন্তে বাতিল কৰা হ'ব ৰেচন কাৰ্ড চাৰি লাখতকৈও অধিক আয় থকা লোকক চেচাই ৰেচন কাৰ্ড জমা দিয়াৰ আহ্বান জনাইছে প্ৰশাসনে আনহাতে কোনো পৰিয়ালৰ যদি চাকৰি আছে তেন্তে ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড ৰেচন কাৰ্ড কেৱল দৰিদ্ৰ লোকৰ বাবেহে হোজাই জিলাৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে জাৰি কৰা হৈছে এই জাননী খাদ্য ৰাজহুৱা বিতৰণ গ্ৰাহক পৰিক্ৰমা বিভাগে জাৰি কৰিছে এই জাননী ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই গুৰুত্বপূৰ্ণ এটা বিগ ব্ৰেকিং নিউজ দেশৰ কোটি কোটি জনতালৈ বিনামূলীয়া চৰকাৰী ঘৰ কেনেকৈ কৰিব লাগিব আবেদন ক্ষয়দসকসকল দেশৰ কোটি কোটি জনতাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত লাভ কৰিব অত্যাধুনিক ঘৰ গাঁও আৰু চহৰৰ দুখীয়া লোকক সামৰি লোৱা হ'ব এই আঁচনিয়ে তালিকাত নাম অহাৰ পিছতেই একাউণ্টত সোমাব টকা ইতিমধ্যে তিনি কোটি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰাৰ বাবে আবণ্টন কৰিছে চৰকাৰে নতুন ঘৰখনত থাকিব সকলো ধৰণৰ সা সুবিধা শৌচাগাৰ আৰু বিদ্যুৎ সেৱাৰ বাবে নতুনকৈ কৰিব নালাগে আবেদন এইবাৰ চৰকাৰী বিনামূলীয়া ঘৰৰ লগতে উপলব্ধ হ'ব শৌচাগাৰ আৰু বিদ্যুৎ সেৱাও আৰু লগতে দিয়া হ'ব এল পি জি কানেকশ্যনৰ সুবিধাও গ্ৰাম্যাঞ্চলৰ লগতে চহৰাঞ্চলৰ লোকেও পাব চৰকাৰী স্মাৰ্টনেচৰে সৈতে ৰাজকোষলৈ লৈ যাব পাৰে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্মাৰ্ট মিটাৰৰ নামত যি স্মাৰ্ট ডকাইত ৰাইজৰ ওপৰত জাপি দিছে তাৰ কিন্তু ফল ভোগ কৰিব লাগিব তেওঁ যদি ভাবি আছে যে কেৱল কেতবোৰ আঁচনি দি থৈছে কাৰণে মানুহে তেওঁৰ বিৰুদ্ধে কেতিয়াও কথা নক'ব মানুহ ৰাজনৈতিক গোলাম হৈ গৈছে মানুহে মন মগজু বিক্ৰী কৰিছে বুলি যদি তেওঁ ভাবি আছে তেওঁ ভুল ভাবি আছে গুৱাহাটী উন্নয়নৰ কথা কোৱাৰ লগে লগে তেওঁলোকে কয় যে অভাৰব্ৰীজ হৈছে তেওঁলোকে কৈ দিয়ে যে বিল্ডিং হৈছে তেওঁলোকে কৈছে যে ৰাস্তা ঘাট হৈছে ভাল কথা হৈছে কিন্তু আপোনাৰ শ্বাৰ্টটো নতুন আপোনাৰ পেণ্টটো নতুন নতুন ঘড়ী নতুন জোতা পিন্ধি ওলাই গৈছে কিন্তু আপোনাৰ তেজত হিমোগ্লোবিনেই নাই সেইটো ভাবিয়েই থ'ব লাগে তেতিয়াহ'লে পৌৰ নিগমৰ নিৰ্বাচন অহাৰ লগে লগে নিজৰ মুখকেইখন লগাই যে পোষ্টাৰবোৰ মাৰে তাত বানমুক্ত গুৱাহাটীৰ সপোন কিয় দেখুৱায় বা আজি সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত অসমৰ ৰাইজে সন্মুখীন হৈ অহা স্মাৰ্ট মিটাৰৰ আতিশয্য অভাৱনীয় বিদ্যুৎ মাচুল বৃদ্ধি আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিব এতিয়া স্মাৰ্ট মিটাৰ মানুহৰ কাৰণে আতিশয্যৰ অন্য নাম হৈ গৈছেগৈ স্মাৰ্ট ডকাইত আচলতে এই স্মাৰ্ট মিটাৰটোৰ স্মাৰ্টনেছ এটাই যে জনতাৰ পকেটৰ পইচাকেইটা খুব স্মাৰ্টনেছৰে সৈতে ৰাজকোষলৈ লৈ যাব পাৰে আপোনালোকে সকলোৱে উপলব্ধি কৰিব পাৰিছে অসমৰ ৰাইজে জীয়াটো ভুগিবলৈ আৰম্ভ কৰিছে গ্ৰামাঞ্চলত আগতে যিটো পৰিয়ালে মাহে দুশ টকা তিনিশ টকা বিদ্যুৎ মাচুল দি পৰিয়ালটো চলি আছিলে সেই পৰিয়ালটোলৈ এতিয়া সাতশ টকা আঠশ টকা পৰ্যন্ত বিদ্যুৎ মাচুল আহিবলৈ আৰম্ভ কৰিছে আৰু চহৰ অঞ্চলত বিশেষকৈ গুৱাহাটীত তিনিজনীয়া চাৰিজনীয়া পৰিয়াল এটাৰ গোটেই মাহটোৰ ৰেচনৰ খৰচ আজিকালি বিদ্যুৎ মাচুলত যায় গতিকে স্মাৰ্ট মিটাৰ সংযোজনৰ নামত এই ধৰণে ৰাইজক আতিশয্য চলোৱাটো কোনো কাৰণত মানি ল'ব নোৱাৰি আৰু গাঁও অঞ্চলবোৰত যদি যায় বিভিন্ন চহৰ অঞ্চলতো বিদ্যুৎ যোগান নাথাকেই অনিয়মীয়া বিদ্যুৎ যোগান তেনে প্ৰেক্ষাপটত বিদ্যুৎ যোগানো নিয়মীয়া নহয় আৰু পূৰ্বতকৈ অধিকাৰত মাচুলো দি থাকিব লাগিব এই কথাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয় আৰু এটা কথা আপোনালোকে মন কৰিব এই স্মাৰ্ট মিটাৰ সংযোজনটো আচলতে গোটেই বিষয়টোৰ ব্যক্তিগতকৰণৰ প্ৰথম পদক্ষেপ নেকি আমাৰ সেই কথাটোত সন্দেহ আছে স্মাৰ্ট মিটাৰ সংযোজনৰ লগে লগে আগতে যিবোৰ আমাৰ থলুৱা যুৱক যুৱতী সেই মিটাৰৰ ৰিডিং ল'বৰ কাৰণেই হওক বা আন এনেকুৱা সৰু সুৰা কামৰ কাৰণে বিদ্যুৎ বিভাগটোৰ সৈতে সংযুক্ত হৈ আছিলে ঠিকাভিত্তিক হ'লেও চাকৰি বাকৰি কৰি আছিলে সেই চাকৰি বাকৰিবোৰ লাহে লাহে নোহোৱা হ'ব আৰু গোটেই স্মাৰ্ট মিটাৰবোৰ সংযোজন হৈ যোৱাৰ পিছত গোটেই ছেটআপটো এবাৰ ঠিক হৈ যোৱাৰ পিছত লাহে লাহে গোটেই বিষয়সমূহ ব্যক্তিগতকৰণৰ ফালে আগবাঢ়িব নেকি সেইটো আমাৰ সন্দেহ হৈছে কাৰণ স্মাৰ্ট মিটাৰৰ নামত এই হাৰাশাস্তি সহ্য কৰি থাকিব নোৱাৰি আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্মাৰ্ট মিটাৰৰ নামত যি স্মাৰ্ট ডকাইত ৰাইজৰ ওপৰত জাপি দিছে তাৰ কিন্তু ফল ভোগ কৰিব লাগিব তেওঁ যদি ভাবি আছে যে কেৱল কেতবোৰ আঁচনি দি থৈছে কাৰণে মানুহে তেওঁৰ বিৰুদ্ধে কেতিয়াও কথা নক'ব মানুহ ৰাজনৈতিক গোলাম হৈ গৈছে মানুহে মন মগজু বিক্ৰী কৰিছে বুলি যদি তেওঁ ভাবি আছে তেওঁ ভুল ভাবি আছে এই কথাবোৰ কোনো কাৰণত সহ্য কৰিব নোৱাৰি এফালে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি যোৱা পাঁচ বছৰত বস্তুৰ মূল্য আশী শতাংশ এশ শতাংশ পৰ্যন্ত বৃদ্ধি পাইছে তাৰ সমান্তৰালভাৱে ৰন্ধন গেছৰ মূল্য বৃদ্ধি ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি ট'লগেটত টেটু চেপা দিয়া হয় আৰু এতিয়া ভোটৰ ওপৰত দান অপৰাধী স্মাৰ্ট মিটাৰৰ নামত অবাধে মানুহৰ পকেটৰ পইচা কঢ়িয়াই ৰাজকোষলৈ লৈ যোৱা হৈছে এই কথা কোনো কাৰণত সহ্য কৰিব নোৱাৰি সদৌ অসম ছাত্ৰ সন্থাই আজি সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত দিয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু ৰাইজ অত্যন্ত শুভত আছে চৰকাৰে সেই কথাটো উপলব্ধি কৰা ভাল

আমাৰ যেতিয়া আগৰ যি মিটাৰ সেয়াই লাগিব বৰ্তমান যি স্মাৰ্ট মিটাৰ হৈছে সেয়া আমাৰ নেলাগে আৰু মানে ডাঙৰ ডাঙৰ যিবিলাক বেছাৰী ব্যৱসায় সেইবিলাকত লগাওক আমাৰ এই সৰু সুৰা মানুহখিনিক ইমান শাস্তি দিব নালাগে কৰি কৰ্ম কৰি খোৱা দিন হাজিৰা কৰি খোৱা মানুহ এইখিনি হাজিৰা নকৰিলে এসাঁজ খালে এসাঁজ খাবৰ কাৰণে আকৌ চিন্তা কৰিব লাগে দামী দামী মানুহ আছে দামী দামী হেৰি ব্যৱসায় আছে সেই ব্যৱসায়বিলাকলৈ যাওঁ আৰু সেইসকলক আগতে স্মাৰ্ট মিটাৰটো বহুৱাই লওক তাৰপিছত আমি কি ব্যৱস্থা কৰোঁ কৰিম আৰু সেই ইণ্ডাষ্ট্ৰী চৰকাৰী যিবিলাক বিভাগ বিভাগ আছে সেইবিলাকত লগোৱাই নাই আজিলৈকে তেখেতসক সেইবিলাক অফিচত আগতে লগাই লওক তাৰপিছত আমাৰ এই গ্ৰাম্য অঞ্চল সুখীয়া মানুহখিনি গ'লে যাওঁ আমাৰ আমি এতিয়া সেইটো মিটাৰ নলগাওঁ আমি আগত যি মিটাৰ আছে সেয়াই হ'ব আমাৰ কিন্তু আমাৰ লাইনটো কাটিব নোৱাৰিব আমি দুখীয়া মানুহ আমি মাহে গোটেই পইচা দি আছোঁ এতিয়া কাগজ পত্ৰবিলাকো চব আছে আমাৰতো লাইন কাটিবলৈ তেওঁলোকৰ পটককৈ অধিকাৰো নাই কেনেকৈ কাটিব আমি মাহে পইচা দি আছোঁ সেইটোতো আমাৰ হ'ব হেৰি কৰিব লাগিব চৰকাৰ হ'লেও আমাক হেৰি কৰিব লাগিব